Tak, ai lagi mai le tak. Ai lagi mai le tak. Oh. Mandu pai zahun. Koi uthi chile poli du ke nokoi koile hende salah. Ho hole ai da. Hello guys, ki khobor apnalokor and welcome to Papu and Puja vlogs. Aru mu khobor mu khobor kotha kobol gele ekdom bohute beya kionu. Aji jehetu mur birthday kintu birthday buli kunu eta na happy birthday buli kobat message ahise na kibar ahise na phone ataise. Bondhu borgo karpa mane eta wish u pone mane. To hete mane bohut beya lagise. Actually bondhu borgo badisu ghoro manhu karpa pone monot nai actually karu monot nai puja ru monot nai. Aru bikhike main kotha kobol gele hole mure monot nai. ওরে একদম যেটা মানে অফিসৰ পৰা মেছেজ আহিছে মেছেজটো অহা পিছতহে মই কম্পিউটাৰ আজি মোৰ বাৰ্থডে আছিল তো বহুত ভাল লাগিছে আৰু মোৰ মনত নাই নাই বেলেগতো কোনোবাই ফেচবুক চাই কিবা চাই তাতো নটিফিকেশ্যন আহিবা আগতে উইচ কৰিছিল আগতে সেইটো বছৰ এই লগৰকেইটাই এনেই কেক চেক এনেই সৰু সুৰাকৈ এনেই কাটিছিলে কিন্তু এইবাৰ কেক চেক কাটি কটাত সেইটো পিছৰ পিছৰ কথা কেক চেকটো নাকাটো কিন্তু কোনোবাই হেপী বাৰ্থডে বুলিও লিখা নাই মানে তেওঁ বহুত বেছি বেয়া লাগিছে তো এতিয়া মই পূজাক সুধোগৈ পূজাটো মনত নাই পূজা পূজাৰ ওচৰলৈ যাওঁ এতিয়া মই কিয়া হে বোলো চাহ ভাই লাল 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 গেলা अरे खाने वाला खाएगा क्या मार है हां ये तो मुझे बहुत दुख लगी से कोनो बंधु बगबा व्हाट्सएप पर बा जदे जदे मेसेज कराए ना हां हैप्पी बर्थडे মানে বহুত দুখ লাগিছে এটা 11 বাজিব হিতে তেলে এটা কাও বাবা ওইসেটা নাই বা তোমার মনত নাই হয় হ্যাঁ এই জীবন হ তোমার মুডও মনত না থাকে আৰু তোমাৰ ফুটটো ৱাও ধুনীয়া জেগাত আছে চাও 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 এই পলি এইটো আমাৰ বেটা হিমাংক হিমাংক উঠা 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 হেপী বাৰ্থডে পাপা কোৱা পাপা হেপী বাৰ্থডে কোৱা এতিয়া কি খাবা তুমি হেপী বাৰ্থডে কি খায় হেপী বাৰ্থডে কি খায় শুন অঁ হেপী বাৰ্থডে কি খায় কেক খায় নে কি মিঠাই খায় কেক আনিব লাগিব এতিয়া এই কেক খাবি না হ শুনা কি খাব আপোনালোকৰ হা আজি যে মোক জন্ম দিছিলি মনত নাই তো আজি জন্ম তাৰিখ কিয় নহয় কিয় নহয় তুমি কুচি খাবা এইটো তৈয়াৰ পুৰা কেক চেক লৈ আহিলো চব কেক খাব আহি গল একদম পুৰা এইবিলাক চাওক হেপী বাৰ্থডে কেক আজি বাৰ্থডে বাৰ্থডে স্পেচিয়েল এইবিলাকে চাওক কেক এক কেক আৰু এয়া আমাৰ কোন হৰি এ লোৱা হেপী বাৰ্থডে মোৰ ফালৰ পৰা তোমাক কেক হিমাংক এইটো ডবল ডবল লয় বোলে পোৱালিটো এইটো তোমাৰ যা খেলি যোগ খেলি ৰখাচোন পাইছে দেই
পানী দিয়ে কব কত আছে গাখীর বল শুন বল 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 কিনো গাখীর পানী দিবা লাগে ও ভগবান মো আজিয়ে শুনিছ হো এই কথা পানী দিবি যা কিয় আমুল কুল খিনি তুমি বেয়া কইব লাইলা এনেকে পিস কব শুন পিস কেনকে পিস কয় এনেকে পিস হেই মিছা কথা কি কইছা পানি উলাবা গই তো গাইজ আজি ভিডিওটো এইখিনি আছিলে অলপমান বেয়া লাগিল কিয়নো যিখিনি ক্লোজ ফ্ৰেণ্ড আছিলে সিহঁতেতো কমচে কম হেপী বাৰ্থডে বুলি ক'ব লাগিছিল বা গম পোৱা নাই আগতেতো মই নকওঁ নাই মোৰ বাৰ্থডে বুলি তো তেনেকৈ গম পাইছিল কিন্তু এইবাৰতো তেনেকৈ গম পোৱা নাই কোনো সেইটোৱে বহুত বেয়া লাগিছে তো একো নাই আৰু বেয়া পাইনো কি ক'ম মোৰ নিজৰে বিশেষকৈ মনত নাই তো আজি এটা সৰু ভিডিঅ' আছিলে এনেকৈ বনাই দিলোঁ থুলমূলকৈ কিবা কিবিকৈ কৰি তো আজিলৈ বাই বাই এটা নেক্সট এটা ধামাকাৰ ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ তো আজিলৈ বাই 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 কৈ দিয়া বাই বাই কৈ দিয়া বাই বাই।